নমস্কাৰ ষ্টুডিঅ'ত মই দেবেন কলিতা আপোনালোকৰ অতিকৈ আপোন চেনেল অতিকৈ মৰমৰ অসমৰ একমাত্ৰ নিউজ চেনেল ডাট চেলো নিউজ যেহেতু আজি পঞ্চায়ত নিৰ্বাচনৰ ফলাফল ঘোষণা কৰিব তাৰ আগতে আপোনালোকক লৈ যাব ওলাইছো সেই সকল প্ৰাৰ্থীৰ ওচৰলৈ তেখেতসকলৰ মনৰ কথা মনৰ বতৰা জানিবৰ কাৰণে আহক আমাৰ লগত উপস্থিত আছে আমাৰ সংবাদদাতা প্ৰীতম হয় প্ৰীতম আপুনি কাৰ লগত আছে আৰু ক'ত আছে আমাক জনাব হয় ৰেডি ৰাইজ আমি আহি উপস্থিত হৈছোঁ সেইখন গাঁৱত যিখন গাঁৱত নেকি শিক্ষিত লোকৰ হাৰ বেছি আৰু অশিক্ষিত লোকৰ কথাটো বাদেই দিছোঁ শিক্ষিতসকলৰ ভিতৰত এজন MA কৰি মানকাছাৰ কলেজত ভাইচ প্ৰিন্সিপাল হিচাপে তেওঁ কৰ্ম কৰি থকাৰ উপৰিও তেওঁ এইবাৰ পঞ্চায়ত নিৰ্বাচনত প্ৰাৰ্থী হিচাপেও থিয় দিছিল আহক তেওঁৰ লগত আমি কিছু কথা বতৰা পাতোঁ তেওঁ আগফালে নাই নেকি মাতিব লাগিব বাইদেউ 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 কেৰা বাইদেউ মইহে বেয়া নাপাব দেই বহকচোন মই মানে এইফালে যাবলৈ ওলাই আছিলোঁ অলপ হয় আমি মানে আহিছিলোঁ ডাট চেলো নিউজ চেনেলৰ ফালৰ পৰা আপোনাৰ পৰা দুটামান কথা জানিবৰ কাৰণে হয় কওকচোন বাইদেউ আপুনিতো MA কমপ্লিট কৰি পেলাই মানকাছাৰ কলেজত ভাইচ প্ৰিন্সিপাল হিচাপে কাম কৰি আছিলে হয় মই ইংলিছ মিডিয়ামৰে হয় মই শ্বিলঙৰ পৰা MA পাছ কৰিছোঁ বাইদেউ আপুনি জানেনে অসমৰ ডিষ্ট্ৰিক্ট কেইখন হয় মই জানো মই আগতেও কৈ আহিছোঁ এতিয়াও কওঁ অসমৰ ডিষ্ট্ৰিক্ট এখনেই ধুবুৰী লাগিলে মই প্ৰমাণ কৰি দিম বাইদেউ আপুনি দুদিনমান আৰু ধৈৰ্য ধৰক মাঘৰ বিহু আহি আছে মাঘৰ বিহু সময়ত আৰু দুখনমান বাঢ়িবও পাৰে বাৰু বাইদেউ আপোনাৰ ওচৰৰ পৰা এতিয়া আমি বিদায় লৈছোঁ আপোনাৰতো ফলাফল ভাল হ'ব বুলি আমি আশা কৰিছোঁ লগতে আপুনি ছাগলীটো কাটিয়ে আছে ৰাতিপুৱাৰ পৰা আমি দেখিছোঁ আহক আপোনালোকক আন এজন প্ৰাৰ্থীৰ লগতো চিনাকি কৰি দিম তাৰ আগতে আমি এটা চমু বাণিজ্যিক বিৰতি লৈ লৈছোঁ ছাগলী বিৰতিৰ পিছত স্বাগতম জনাইছোঁ ডাট চেলো নিউজলৈ আহক আমি সেইজন প্ৰাৰ্থীৰ লগত আপোনালোকক চিনাকি কৰি দিছোঁ যিজন প্ৰাৰ্থী নিৰ্বাচনৰ আগৰ পৰা এটা কথাতে লাগি থাকিলে আহক দাদা আপোনাৰ নামটো নাজানো দেই নিৰ্বাচন লাগিলে কি নিজৰ নামটোকে পাহৰি দাদা আপুনি জিকিলে এবাৰ কি কি কাম কৰিব নাজানো আপুনি জিকিবনে নাজানো সেয়া দেখিলে নহয় তেওঁ আচলতে একোৱেই নাজানে এতিয়া আন এটা কুৱেশ্যন সোধোঁ আজি যে ফলাফল দিব আপুনি জানেনে নাজানো হাই বিধি মই ক'ত নাজানো হাই কাট पगली पगली कभी तूने सोचा रास्ते में गए मिल क्यों पगले